নমস্কাৰ, ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এখন হৈছে পিয়ৰ টছৰ ছিংগল চাদৰ, এখন হ'ব গ্ৰীণত, ইয়াতে পাৰিটো নাপাব। এখন চাদৰ ল'ব পাৰিব 3,400 টকা আৰু দহিবোৰ এনেকৈ ধুনীয়াকৈ কৰি থোৱা আছে এটা কালাৰত। আৰু এখন হৈছে চিয়াম চাদৰ, মাল্টি কালাৰ বুটা ধুনীয়াকৈ কৰা হৈছে এখন চাদৰ, ইয়াতো পাৰিটো নাথাকিব। এখন চাদৰ ল'ব পাৰিব 3,400 ৰুপিছত। এইখনো হৈছে খুবেই ধুনীয়া, এখন ৰেডত হ'ব, ৰেডত এনেকৈ ডব মৰা হৈছে খুব ধুনীয়াকৈ, পাৰিটো নাথাকিব। ইয়াতো দহিটো অকল মুগা কালাৰ দি এনেকৈ ধুনীয়াকৈ কৰা হৈছে, 3,400 টকাত ল'ব পাৰিব। এখন হৈছে মেৰুণত, মেৰুণ পাৰি হ'ব আৰু মাজতো ব্ৰকেট ডিজাইনত থাকিব ধুনীয়াকৈ। ইয়াতে মাল্টি কালাৰ দহি কৰি দিয়া হৈছে, এইখনো ল'ব পাৰিব 3,400 ৰুপিছত। এইখনো খুবেই ধুনীয়া, এইখনো হ'ব পাৰিটো মেৰুণ কালাৰ পাৰি, এইখন মাজতো ব্ৰকেট ডিজাইনত হ'ব, 3,400 টকা ধুনীয়াকৈ ল'ব পাৰিব। এইখনো খুবেই ধুনীয়া, এখন আমাৰ নামচাইত বনোৱা হয়, মাল্টি কালাৰ বুটা কৰি দহিটো ধুনীয়াকৈ কৰি থোৱা আছে, মাজে মাজে বুটাও আছে। এইখন ল'ব পাৰিব 3,400 টকা, এইখনো খুবেই ধুনীয়া, পাৰিটো থাকিব মেৰুণ পাৰি, খুব ধুনীয়াকৈ কৰা হৈছে 3,400 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এখন হ'ব গেৰু, মাজে মাজে বুটা কৰা হৈছে।